এটা জায়গা আইসো, আমি ফেন্সি আইসো, ফেন্সি বাজার বর্তমান পূজা আহি পালে। তো পূজার আগত কেনেদরে কি কি কালেকশন আছে এবার চাম, লগতে আপনাদেরকে যিমান পারো দেখাব চেষ্টা করিম। পূজালে বেশিদিন নাই আর পূজার কালেকশন আহিব পারে। তো ফেন্সিটো আর সদায় ভিড় হয়ে থাকে, আমি আহি পাইছো, গাড়ির পরে নামিছো, এবার গই আছো, আপনার দেখাই আছো। রব আমি আহি পাইছো ফেন্সি, এফালে সোমাই যাব লাগিব ফেন্সি বাজার। এফালে রাস্তায় বাস চাই আছে গাড়ি, আর এফালে সেটাফালে সোমাই যাব লাগিব বাজার। মায়ে আসনে লয় আছে এগুলা পর্দা কাপড়, এগুলা কেনে গে এটা সব লড়ারে কাপড় না, ঘরত ইউজ করি আছে, তো ওয়াটার প্রুফ, এটা পানি লগাব পারা, কি মান কইছে পিনিও পারিব, ঘরত পিনিও পারিব, পানি লগাব ওয়াটার প্রুফ। এগুলা ব্যাগ, স্লিম ব্যাগ, কিমান কৈছে হা কটনের প্যান্ট 200, সব ক্লাচার ক্লাচার, এখন প্যান্ট 300 বলে কৈছে, কমাব কোয়া দাম 300 কৈছে। আর এবলা ক্লিপ লা 50, আর সব কাপড় প্যান্ট শার্ট স্পোর্টিং সব আছে, লগতে লড়া ড্রেস আর হলো কানফুলি 50 আর 100 আর 20, এবলা 20 200 সব কালারের আছে, ভাল লাগিছে এইটো ন, মানে এম্ব্রয়ডারিটো সব কুর্তা কুর্তা কিমান হয় এইবিলাক কুর্তাবিলাক 300 সেট ন, 300 এইবিলাক সেট বিলাক সিঙ্গেল এটা 200 সিঙ্গেল প্যান্ট লড়াই ছোৱালী সবে পিন্ধিব পারে। এটা ইউনিক টাইপ লাগছে, ভাল লাগছে, এটা সৰু বাচ্চাৰ প্যান্ট শার্ট স্পোর্টিং সব ফ্রক বহুত ভাল হয়, মই লৈছো পিন্ধিব, মানে বিৰাট কোমল হয় গৰমত, বহুত ভাল পিন্ধিব। 200 কেনে এইবিলাক, আৰু এইফালে ওপৰত লটকাই থৈ দিছে চুইদাৰ, লটকাই থৈ দিছে ফ্ৰকো, লটকাই থৈ দিছে, বহুত ভাল হয় কিন্তু দেই এইবিলাক, মই পিন্ধি লৈ গৈছোঁ, পিন্ধিছোঁ কুৰ্তা ছেট
এফালে হোলসেল দোকানবিলাক আছে, হোলসেল মেখেলা চাদৰ দোকান হয়, এইবিলাক এইবিলাক গলৰ চেট, অসমীয়া গহনা, চাইছোঁ মই দোকান, লেহেংগা চব, লেহেংগা আছে, এইটো চেটটো ভাল হৈছে, এইবিলাক ব্লাউজ হাঁ চব মিটাৰ কাপোৰ ইয়াতে আছে, ব্লাউজৰ চিলাৰ যি লাগে চব হোলচেল, সব মিটাৰ কাপোৰ মইতো ল'লোঁ ব্লাউজৰ কাৰণে 250 লৈছে, গোটেই মই বোলে হোলচেল দোকান হয় চব মিটাৰ কাপোৰ যি যি লাগে, পূজাৰ কালেকশ্যন কি ধুনীয়া চুট হয়, এখন শাড়ী বহুত মৰম লাগিছে, শাড়ীখন হেভি হেভি ডিজাইন, সব হোলচেল, সব হোলচেল দোকান, এফালে মাই ব্লাউজ চাই আছে, এইটো নিউ মার্কেট, এফালে হোলচেল দোকান আছে, ইয়াতে ব্লাউজৰ পিচবিলাক মিটাৰ কাপোৰ পায়, আর এফালে আমি এটা ওলাই আহিলো, এটা সেখানে এটা কুর্তার সেটবোৰৰ দোকান আছে, সবে লৈ আছে, বহুত ধুনীয়া কুর্তার সেট আছে, এইফালে আগত আমি সোমাইছিলোঁ, তাৰপিছতে ছেকেণ্ড গলি এইটোত সোমাইছিলোঁ, এইবিলাক গোটেই হোলচেল দোকান আছে এইফালে, আৰু দুটাই লেফ্ট চাইড, দুটা গলি লেফ্ট চাইডতে আছে, মানে ৰাইট চাইডত আছে, বজাৰৰে মাজেৰে আহিলে ৰাইট চাইডত দুখন দুটা গলিয়ে আছে, চব 90 প্লাজোগুলো চব, এইবিলাক পেন কালার বহুত আছে, কটনৰো আছে, গেঞ্জি কাপোৰৰো আছে, স্কার্ট জিন্সৰ হাফ পেণ্ট 200, স্পৰ্টিং কিমান এইবিলাক 150, স্পৰ্টিং স্পৰ্টিং সব সব 150 কে, স্কার্ট জিন্সৰ ডিজাইনিং ডিজাইনিং স্কার্ট, এয়া পূজা লাহে লাহে কালেকশ্যন আহিয়ে গৈছে, এয়া নতুন নতুন ডিজাইনৰ টপ, সব ছোৱালীবিলাকে ভৰ্তি হৈ আছে, আৰু এইবাৰ ট্ৰেণ্ডিঙত সবচে হাই সেইটো জিন্সৰ স্কাৰ্ট 1050 বুলি কৈছে, এয়া বহুত ধৰণৰ ডিজাইনৰ আহিছে, এইবিলাকো স্কাৰ্ট কটনৰ, স্কার্ট টপ এখানে কটনতো আছে, হোয়াইট বহুত ধুনীয়া ডিজাইনৰ আছে, এনেকুৱা আছে, ব্লেকত আছে, নেটতো আছে, আর এইবিলাক ক্রপ টপ, কি হয় প্লাজো পেন্ট কিনা প্রাইস ইসকা 1350 সব জিন্স কা পেন্ট
সব লেডিস সব গার্লস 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 বলা এইটো মই লৈ ললো সব প্লাজো এইবিলাক এসব কিতনা হে ই আপকা 3 আচ্ছা এ 4 50 এইবিলাক ব্রাইডৰ তলৰ অসমীয়া গহনাও আছে আৰু এনেকুৱা ধৰণতেও আছে এইবিলাক পাকঘৰৰ বস্তু কিচ্ছেনৰ কাপ প্লেট বটল সব আছে চেণ্ডেলৰ দোকান আমি লাখটকীয়াৰ ফালে আহিছোঁ আজি লাখটকীয়াৰ ফালে আপোনালোক দেখাম কি কি আছে চেণ্ডেলৰ দোকান আজি বেছি সেইফালে বজাৰৰ ফালে ভিডিঅ' কৰা নাই আমি এইফালে আজি লাখটকীয়াৰ ফালে আহিছোঁ গোটেক কাপ প্লেট ডিনাৰ চেট এইবিলাক সব আছে সব লাখটকীয়া ফেলে এইবিলাক গোটেই পার্কিং বাইকৰ পার্কিং এইবিলাক ঘরের দোকান এনেকে এইবিলাক ফেন 250 আৰু সেই ডাঙৰ কিখন ডাঙৰ 550 650 এনেকুৱা মই এখন 250 হাই স্পীড হ'ল অ ঘড়ি ঘড়িবিলাক কেনেকুৱা দাম মোবাইলৰ কভাৰ মোৰ মোবাইলৰ কভাৰটো ল'ব লাগে চাই আছোঁ আৰু এইফালে মায়ে চাই আছে কুৰ্তা আমি লাখটকীয়াৰ ফালৰ পৰা ওলাই আহিলোঁ এতিয়া আকৌ ইয়াৰ পুলিচ পইণ্ট পাইছোঁ এতিয়া বজাৰৰ ফালে ওলাই যাম হৈ গ'ল কিবা কিবি ল'ব লগা আছিলে লৈ ল'লোঁ আৰু যিখিনি পাৰিছোঁ অলপ এনেদৰে ভিডিঅ' কৰিছোঁ ভিডিঅ' কৰিবলৈ চেষ্টা কৰিছোঁ এতিয়া গধূলি হৈ গৈছে বজাৰৰ পৰা মানুহ ভিৰ লাগি গৈছে কাৰণ গৰমত মানুহবিলাকে গধূলি টাইমতহে আহে আৰু এইফালে পাপৰি চাট ফুচকা ফল মূল এইবিলাক দোকান আছে গলা এইফালে আহিব পাৰে ফুল মাৰ্কেটেৰে আহিলে এইফালে এনেকৈ ওলাব আৰু এইফালে মেইন বজাৰে আহিলে এইফালে ওলাব মাজতে এইটো পুলিচ পইণ্ট আছে তাৰপিছতে এইফালে লাখটকীয়া আমি লাখটকীয়াৰ পৰা ওলাই আহিলোঁ আৰু এইফালে যাব পাৰে এইফালে এইফালেও আছে চব্জি বজাৰ চজাৰবিলাক আছে হ'লচেল দোকানবিলাকো আছে এইফালে ফ্ৰক নাইটি শ্বৰ্ট নাইটি কিমান এইটো বেগ
সৰু আছে ফ্ৰক এইবিলাক কেনেকৈ এইবিলাক 100 কেনেকৈ এইবিলাক চলিবিলাক হা 150 সব কটনৰ ন সব কটনৰ চনি হয় নেটৰো আছে ফেলে 150 কে 250 কে সেট বিলাক 300 মাল 250 কিছু সেট সব কটনের হয় 250 টাকা দি আছে নিউ মার্কেট নিউ মার্কেটর উসরতে কেনেকে বেগুলা 100 বজার বজার করা যায় করে না লো যা পারি 100 ঘর আহি পালো আমি পুরা একদম গরমতে ইমান গরম লাগছে একদম ভাগরও লাগিছে মাথাটো বিষাই আছে মানে বহুত গাড়ি জাম পালো সেকারণে তো ঘর আহি পালো আর অল্প কিবা কিবি আনিছো অল্প ফ্রেশ হলো গা অলপমান ধুই লো ভাল নালাগে এনেকৈ বজাৰৰ পৰা অহাৰ পিছত গান ধুলেহে অলপমান মানে ফ্রেশ ফ্রেশ লাগে ভাল লাগে তো গা পা ধুই কেনে আপোনালোকক দেখাই আছো কি কি আনিছো মই ফেন্সি বজাৰৰ পৰা কি কি আনিছিলোঁ মই আহি কেনে দেখাম বুলি কৈছিলোঁ কি কি আনিছোঁ মই গাটো ধুই কেনে ফ্ৰেছ হৈ কেনে দেখাম বুলি কৈছিলোঁ কিন্তু গা পা ধুই উঠাৰ পিছত চাহ খালোঁ মানে মাথাটো বিষাই আছে তো অলপমান ৰেষ্টে কৰিলোঁ আৰু মই ভিডিঅ' নবনালোঁ আৰু তো আজি নেক্সট দিন তো মই কি কি আনিছোঁ আপোনালোকে এবাৰ দেখাই দিওঁ তো প্ৰথমতে এটা কেঁচা গহনাৰ ছেট দেখাইছোঁ এইটো এইটো সেউজীয়া কালাৰত আছে এইটো মই হোলচেলৰ পৰা আনিছোঁ তো হোলচেল দোকানৰ পৰা আনিছোঁ মই এইবাৰ মই যিখিনি পাৰিছোঁ অলপমান হোলচেল দোকানবিলাক অলপমান গলিবিলাক দেখাব চেষ্টা কৰিছোঁ কিন্তু সেয়াই দোকানবিলাকতো বহুত বিজি হৈ থাকে কাষ্টমাৰ বহুত ভিৰ হৈ থাকে তো সেনেদৰে ভিডিঅ' কৰিব অলপমান প্ৰব্লেম হৈ যায় পিছলৈ আৰু চেষ্টা কৰিম এনেকৈ দোকানত হোলচেল দোকানত যাই কেনে দোকানীৰ লগত কথা পাতিম কেনেকৈ কি জনাম কিন্তু এতিয়া মই এনেই এইবাৰ যাওঁতে মই হোলচেল দোকান গলিবিলাক দোকানবিলাক কোনফালে আছে মই এবাৰ আপোনালোকক দেখুৱাই দিছোঁ তো এইটো মই হোলচেলৰ পৰাই আনিছোঁ আৰু ভিতৰলৈ সোমাই যাব লাগে গলিৰ ভিতৰলৈ এতিয়া গোটেই চব বস্তুৱে পায় তো এইটো মানে কেঁচা গহনাৰ ছেট আনিছোঁ এইটো মোৰ লৈছে কৈছিলে 250 বুলি কৈছিলে 100 এইটো দিছে কেনেকুৱা লাগিছে জনাব মোৰ ভাল লাগিছে সেইটো পকেটটো আৰু কাণৰো আছে লগত আৰু নেক্সট আনিছোঁ মই এইবাৰ মানে মই অলপমান কি কি এনেকুৱা ধৰণৰ বস্তু আনিছোঁ আৰু এইবাৰ মই লাখটকীয়াৰ ফালে গৈছোঁ সেইফালেও বহুত বজাৰ বহে বজাৰ লাগে তো লাখটকীয়া পুলিচ পইণ্টৰ সেইফালে লাখটকীয়া চিধা যাব লাগে তো লাখটকীয়াৰ ফালে গৈছোঁ অলপমান সেইফালে চাইছোঁ তো সেইফালৰ পৰা মই আনিছোঁ এখন ফেন এইখন পুৰা ট্ৰেণ্ডিঙত চলি আছে আৰু মানে দেখিছে না এখন ফেন তো মই মানে ওলাই দেখাই আছোঁ এখন ফেন ক'ৰবাত বহুত সৰু হয় মানে এনেকুৱা হালকা পাতলা মাতলা হয় বেগতো কেৰি কৰি লৈ যাব পাৰে ক'ৰবাত গ'লে গৰম লাগিলে এনেদৰে চলে পূৰা হাৱা আছে একদম হাৱা আৰু মই এইটো এটা ফ্ৰক আনিছোঁ এইটো নাম্বাৰ আছে 8 তললৈ থাকে পূৰা ফ্ৰক 90 নাইটি নহয় ফ্ৰকে হয় আৰু ফ্ৰক ধৰণতে হয় তো কেনেকুৱা লাগিছে জনাব কালাৰটো কেনেকুৱা লাগিছে
আর এইটা ফ্রক পিঁধিব ইমান ভাল, ইমান কমফর্ট মানে গরমত। কারণ মানে যাবার যেটা গেছিল আনিছিল ফ্রক এনেকা দুটা, তো এইবারও মই এটা আনিছো, মানে পিঁধি মোৰ ইমান ভাল লাগিছে, ইমান কমফর্ট কটনের, সেইভাবে এটা আনিছো। এইটো হল 200 লৈছে, আৰু যোৱাবাৰো 200 আছিলে। আৰু এযোৰ কটনৰ কোট আছে আনিছো, এইটো হল পেণ্টটো, এইটো কটনৰ হয়, আৰু এইটো হল কুৰ্তাটো, কুৰ্তাটো এইটো। তো এইযোৰ মই 250 আনিছো, মানে তাতে যিমান কুৰ্তা চাৰ্টৰ দোকানবিলাক আছিলে সবতে 300 দিয়েছিলে, সব 300 সববিলাক। কিন্তু যেটা আমি যেটা বজাৰ যেটা আমি গোটেইখিনি লাখ একেবাৰে এনেকৈ ওলাই যেটা বজাৰ দি ওলাই আহিছোঁ, তেতিয়া আহোঁতে এজন দাদা একদম চিঞৰি আছে যে সবে 300 দি আছে, মই 250 দি আছোঁ, চেম কাপোৰ চেম কোৱালিটি, একদম চিঞৰি আছে একদম। মই ভিডিঅ'ত অলপমান লৈছোঁও তেখেতে যে এনেকুৱা এনেকৈ কৈ যে আছিলে, মানে পুৰা চিঞৰি আছিলে। তাৰপিছতে মই পিছত এইযোৰ মই যোন 250 আনিলো এইযোৰ সেইজন দাদাৰ দোকানৰ পৰা। আৰু ফাৰ্ষ্ট আৰু মই এটা ব্লাউজৰ পিচ আনিছোঁ হ'লচেলৰ পৰা। মই প্ৰত্যেকবাৰে তাৰ পৰাই আনো দোকানখনৰ পৰা, হ'লচেল দোকানখনৰ পৰা। মানে আপোনাৰ সূতা যেনেকুৱা ধৰণৰ মানে পিচ লাগে, মিটাৰ কাপোৰ চব পাই যায়, মিটাৰ কাপোৰ যি ধৰণৰ লাগে, ব্লাউজ চিলাব, কুৰ্তা চিলাবৰ কাৰণে, পৰ্দা বিচনা, মানে যি এনেকুৱা ধৰণৰ চব লাগে। আৰু হ'লচেল প্ৰাইচ হয়, হ'লচেল দোকান হয় এইখন। তো হোলচেল দোকানৰ পৰা এইটো 1 মিটাৰৰ আনিছোঁ ব্লাউজৰ কাৰণে। তো হেয়াৰ হয়, চাইনিং আছে এইটো, অলপমান কটনৰে হয় কিন্তু চাইনিং আছে। তো এইটো 250 লৈছে মিটাৰ, 1 মিটাৰ লৈছোঁ আনিছোঁ। আৰু এইটো মই কাপোৰ আনিছোঁ এইযোৰ পূজাত পিন্ধিবলৈ ভাবিছোঁ, একেঠাত পূজাত পিন্ধিবলৈ ভাবিছোঁ, চাওঁ কি হয়। তো সেনেকৈ ভাবি এতিয়া আনিছোঁ বাৰু, কাৰণ পিছততো পূজাৰ আগতো এতিয়াই ইমান ভিৰ হৈ আছে, আৰু পূজাৰ কেইদিনমান আগতোতো একদম মানে ভিৰত বস্তু চাব নোৱাৰা অৱস্থা হৈ যাব, ইমান ভিৰ হৈ যায় ফেঞ্চি বজাৰ। তো এইটো এটা মই স্কাৰ্ট আনিছোঁ, স্কাৰ্ট। আজিকালি জিন্সৰ স্কাৰ্টবিলাক পূৰা ট্ৰেণ্ডিঙত চলি আছে, একদম চবেই মানে পিন্ধি আছে, আৰু ফেঞ্চিত ইমান জিন্সৰ স্কাৰ্টবিলাক ওলাইছে, ইমান ধুনীয়া ধুনীয়া। কিন্তু মই জিন্সৰ স্কাৰ্টবিলাক পিন্ধিব মোৰ অলপমান দিগদাৰী হ'ব, জিন্সৰ স্কাৰ্টটো মানে এনেকৈ হেৰি হৈ থাকিব ন, ফিটিং হৈ থাকিব, তো তেতিয়া মানে মোৰ অলপমান খোজকাঢ়িব দিগদাৰ হ'ব মোৰ ভৰিখনৰ প্ৰব্লেমৰ কাৰণে, ভৰিখনৰ কাৰণে। সেইটো বাবে মায়ে মানে মোক জিন্স স্কাৰ্ট ল'ব নিদিলে, কাৰণ মই মানে এবাৰ চাইছিলোঁ বহুত ধুনীয়া ধুনীয়া আছিলে, আৰু এতিয়াতো ট্ৰেণ্ডিঙত চলিছে জিন্সৰ স্কাৰ্টবিলাক, কিন্তু বহুত ধুনীয়া আছে। আপোনালোকে যদি গাৰ্লছবিলাকক কৈছোঁ, যোনে যদি ভাবিছে জিন্সৰ স্কাৰ্ট এইবাৰ দুৰ্গা পূজাত ল'ম পিন্ধিম, তো ফেঞ্চিত বহুত কালেকশ্যন ওলাইছে জিন্সৰ স্কাৰ্ট, তো যাই কেনে ল'ব পাৰে। কিন্তু মই ভাল লাগিছিলে মোৰো, কিন্তু মোৰো অসুবিধা হয় সেইটো কাৰণে, খোজকাঢ়ি অলপমান দিগদাৰ হোৱাৰ বাবে মই জিন্সৰ স্কাৰ্ট মায়ে ল'ব নিদিলে। তো মই এনেকুৱা এটা স্কাৰ্ট আনিছোঁ হোৱাইট কালাৰৰ, একদম ইমান কাপোৰটো বহুত ভাল, মানে ইমান নৰম, বহুত ধুনীয়া হয় কাপোৰটো, চিম্পলে হয় কিন্তু বহুত ধুনীয়া কাপোৰটো, বহুত ভাল হয় এইটো। মানে চিম্পলে চিম্পলে আনিছোঁ, আৰু মই এনেও চিম্পলবিলাক চিম্পল কাপোৰে ভাল পাওঁ। আৰু এইটো এটা টপ আনিছোঁ, এইটো টপ মানে হালকা, মই ভাৰী কাপোৰ একদম বেয়া পাওঁ। তো এই দুটা আনিছোঁ, ভাবিছোঁ পূজাত পিন্ধিম বুলি, এতিয়াতো আৰু ক'তো নিপিন্ধোঁ। তো এইযোৰটো মানে দাম টপটোতে আছে 650 কিমান, আৰু স্কাৰ্টটো 850 আছিলে, তো কিবা 16 কিবা এনেকুৱা হৈছিলে, ডিছকাউণ্ট কৰি কিনে 14 সিমান হেৰি কৰিছিলে। কিন্তু মই মানে 1000 বুলি কৈছিলোঁ, 1000 দিয়ক, 1000 তাৰপিছত নাই নিদিয়ে। তাৰপিছতে আৰু পিছত তেখেতসকলে 13 খুজি আছিলে, 13, তাৰপিছতে এই আৰু দাম দৰ অলপমান বাৰ্গেনিং কৰিব লাগিব, নহ'লে তেখেতসকলে দোকানসকলে যোনটো দামত ক'ব সেই দোকান দামত এতিয়া নিদিব, অলপমান হ'লেও বাৰ্গেনিং কৰিব। তো সেনেকৈ অলপমান বাৰ্গেনিং কৰিছোঁ, লাষ্টত মই 1150 পিছত আনিছোঁ, নিদিয়ে তেখেতসকলে, মানে লাষ্টত মানে 12 লাগে আৰু, 1200 লাগে, তাৰপিছতে মই পিছত 1200 লাগে, মই 1150 পিছত দিলে আৰু। তো এইযোৰ লৈছোঁ, আৰু লাষ্ট মোৰ এইটো এটা আনিছোঁ, যেতিয়া মানে বজাৰৰ পৰা ওলাই আহি, যেতিয়া মানে গাড়ীত উঠিবৰ বাবে মানে এইখিনি ফুট ফুটেৰে খোজকাঢ়ি আহিছিলোঁ, তেতিয়া দাদা এজনে একদম বজাই ৰাখিছিলে একদম পূৰা চাউণ্ড দি কেনে,
এটা স্পিকার, তো কেতিয়াবা কেতিয়াবা মানে গান চান শুনিব ভাল লাগে, তো ভাবিলো এইটো এটা লৈ লওঁ। তো এইটো স্পিকাৰটো 350 বুলি কৈছিল, 350 বুলি কৈছিলে, 320 মানে দিব আৰু, মানে তাৰপিছতে মই নাই কৈছোঁ, নাই 200 তাৰপিছতে 350 দিব বুলি কৈ আছিলে, তাৰপিছতে মই ক'লোঁ 200 দিম, তাৰপিছত নাই নিদিয়ে নিদিয়ে, লাষ্টৰ পিছত 250 দিলে। তো ঠিকেই আছে, কি কয়, ধুনীয়া লাইট চাইটো জ্বলে, আৰু পেন ড্ৰাইভ মেমৰি চব লগাব পাৰে। তো 250 আৰু কেনেকুৱা কেন হেৰি পাম আৰু। তো এই আছে এইফালে চাৰ্জাৰ, এইফালে মেমৰি, এইফালে পেন ড্ৰাইভ, তিনি গোটেই লগাব পাৰে। আৰু এই লাইট চাইট জ্বলে, এতিয়াতো মানে কানেক্ট, এতিয়া ব্লুটুথ অন কৰিম, মানে অন কৰিম, life will lie in music, music will lie in life, you born, born to be free. এনেদৰে এইটো জ্বলে, তো এইটো 250 ফোন আনিলোঁ। তো এইখিনিয়ে আছিলে, মই ফেঞ্চি বজাৰৰ পৰা এইখিনি বস্তু আনিছোঁ, আৰু যিমান পাৰোঁ মই ভিডিঅ' অলপমান ল'ব চেষ্টা কৰিছোঁ। ভিৰ থাকে, ভিৰৰ মাজে মাজে অলপমান যাবৰ কাৰণে মোৰ অলপমান প্ৰব্লেম হৈ যায়, আৰু মই বজাৰ এনেকৈ মাৰ লগতে যাওঁ, অকলে তেনেকৈ যাব নোৱাৰোঁ। তো যিমান পাৰোঁ আপোনালোকক ঘা খাবৰ বাবে অলপমান চেষ্টা কৰোঁ আৰু। তো আপোনালোকে যাব পাৰে, পূজাৰ বেছি বেছি দিন নাই দুৰ্গা পূজাৰ, তো কালেকশ্যনবিলাক আহিয়েই গৈছে আধা আধি। তো যাব, আৰু হোলচেল দোকানবিলাক মই গোটেই মানে এনেকৈ, আপুনি যদি বজাৰৰ মাজে ফুল মাৰ্কেটেৰে যেতিয়া যায় তেতিয়াতো পূৰা ঘূৰিব লাগিব, ঘূৰিলে তেতিয়াহ'লে আপোনাৰ এনেকৈ যদি ঘূৰে তেতিয়াহ'লে আপোনাৰ লেফ্ট চাইডে পৰিব দোকানবিলাক, আৰু যদি আপুনি বজাৰৰ মাজে যায় তেতিয়াহ'লে ৰাইট চাইডত গোটেই গলিবিলাক যিমান আছে বজাৰৰ মাজে মাজে গোটেই সেইবিলাক হোলচেল দোকানবিলাকেই আছে। তো সেইবিলাক হোলচেল দোকানবিলাক এইফালে ভিতৰৰ ফালে হোলচেল প্ৰাইচত বস্তু পাই যায়, আৰু আৰু তেনেকুৱা লেহেংগা চেহেংগা, শাৰী চাৰী, মেখেলা চাদৰ, পাটৰ সেনেকুৱা দোকানবিলাকো আছে, যিমান ভিতৰত সোমাই সোমাই যাব হোলচেল দোকানবিলাক দেখা পাই দেখা পাব। তো আজি ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিলোঁ, আৰু ভিডিঅ'টো যদি ভাল লাগিছে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব, আৰু যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব, আৰু নতুনকৈ যদি মোৰ চেনেলত আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব, একদম নাপাহৰিব। আজিলৈ আহিছোঁ, বাই বাই।